কলিয়াবর চিকনিস্থিত 305 নং চিকনি পথাৰ প্ৰাথমিক বিদ্যালয়ত চুৰে লুটিলে বিদ্যালয়ৰ সামগ্ৰী। পূৰ্বতে বহুবাৰ সেই বিদ্যালয়খনৰ চুৰিকাণ্ড হৈছে বুলি বিদ্যালয়খনৰ প্ৰধান শিক্ষকে সংবাদ মাধ্যমৰ আগত মন্তব্য প্ৰকাশ কৰে। জখলা বন্ধা আৰক্ষী ঘটনাৰ সন্দৰ্ভত জনোৱাত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে যদিও কোনো লোকক আটক কৰিবলৈ সক্ষম হোৱা নাই। আমি যেতিয়া স্কুল খুলিছোঁ তেতিয়া আহি পাইছোঁ আমাৰ হলটো মানে দুখন ফেন নাই। তাৰপৰা আমি ওচৰৰ মানুহক সকলোকে সাবু কৰিছোঁ কিন্তু কোনো ক'ব নোৱাৰে। তাৰপিছত আকৌ থাকিলোঁ 19 তাৰিখৰ দিনা আকৌ এখন ফেন নাই। তেতিয়া মই থানাত গ'লোঁ, থানাত গৈ এখন লিখিত দিলোঁ। থানাৰ পুলিচ আহিলে, আহি মানে মোক সুধিলে ক'ত ফেনখন ক'ৰ পৰা নিলে, মই দেখালোঁ, দেখুৱাব লিখি মেলি গ'ল। তাৰপৰা একো খা খবৰ নাই। এতিয়া আকৌ আজিও কালিতো স্কুল বন্ধ আছিলে দেওবাৰ, আজি স্কুল আহিব, আজি দেখিছোঁ আকৌ দুখন ফেন লৈ গৈছিলোঁ। এই 5খন ফেন মানে আমি ৰাইজৰ পৰা খুজি খুজিয়ে লোৱা হয়, কিন্তু এতিয়া 500খন ফেন লৈ গৈছিলোঁ। 305 নং চিকনি পথাৰ প্ৰাথমিক বিদ্যালয়, মোৰ প্ৰধান শিক্ষক। কোনফালে জনাইছিলে? মই জখলা বন্ধা থানা। এতিয়ালৈকে বৰ্তমান 5খন ফেন লাগি আছে, কিবা সন্দেহবশতঃ সন্দেহটো আমি ইয়াত থাকোঁ, আমি আমিতো নিজে কৰিব নোৱাৰোঁ। আমি যিহেতু নাজানোৱেই কোন মানুহ কেনেকুৱা কি আৰক্ষীটো লিখি লৈছিলে। ল'ৰা ছোৱালী ইমান 74 আছে। তাৰপিছত আপোনাৰ সেইখিনি তলা মৰাই আছিলে, তলা মৰাই থাকিব। এতিয়া ভাঙি পেলাই নিছিলে নে কেনেকৈ? খিৰিকী খুলি দিয়ে, খিৰিকীখন খুলি পেলাই অকল ফেনেহে চলিছে, ফেনেহে চলিছে। কলিয়াবৰৰ পৰা পাৰ্থপ্ৰতিম হাজৰিকা, ৰিপৰ্ট অসম আদিত্য।